খুব স্পীডত হেনো গাড়ী আনিছে আনি পেলাই সেইখিনি চকু হেনো ডকা চমকা কৰিলে আহি মানুহটো মাৰি দিছেহি পানীও দিব নাপালোঁ তাৰ সেইটো সময়তে বিয়া এখনো ঠিক হৈছিলে এটা এক্সিডেণ্ট দেই হৈছে একেবাৰে মৰা পৰাটো বাচিছে কিন্তু আমাৰ কৰি নাবাচিলে Miles to go before I sleep. Miles to go before I sleep. The best lines to reflect the mobility of human migration in search of livelihoods. But what if these miles of journey come to an abrupt end and shatter the dreams of families? What if these miles turn into a never-ending wait for the loved ones? The roads that are laid from one end to another, crisscrossing towns, villages, and cities, at times become unforgettable memories. Very often, we hear people dying of flood, terrorism, natural hazards that remind the humans the vulnerability that one faces day in and day out. But what about the deaths that are caused because of human negligence, especially in road accidents? Roughly every 4 minutes, there is a road accident that claims a life in India. দেশ আছে ভাৰতবৰ্ষৰ দৰে সেই উন্নয়নশীল দেশসমূহত প্ৰতি বছৰে পথ দুৰ্ঘটনাজনিত মৃত্যুৰ সংখ্যাটো বৃদ্ধি পাই আছে অকল 2011 চনতে গোটেই ভাৰতবৰ্ষত 1,42,485 গৰাকী ব্যক্তিৰ মৃত্যু হৈছিলে আৰু সৰ্বমুঠ পথ দুৰ্ঘটনাৰ সংখ্যাটো আছিলে 4,97,686 ঘাইপথটো বৰ্তমান মৃত্যু দূতলৈ পৰিণত হৈছে লঘু যান বাহন গুৰু যান বাহনে গৈ আঘাত কৰাৰ ফলতেই এই অনুৰূপ ধৰণৰ ঘটনা সংঘটিত হয় আৰু যাৰ এটা স্বতঃস্ফূৰ্ত উদাহৰণ হিচাপে এই 4 গৰাকী সদস্যই অতি কৰোণভাৱে মৃত্যু সাৱটি ল'বলগীয়া হৈছে People do not wish to die young, but it is majority of the youth aged between 15 and 40 are the victims of the road accidents. এইটো কাৰণে হয় আজিকালি বাইকবোৰ বেছি জোৰে চলা আৰু সৰু সৰু ল'ৰাবিলাকক মাক বাপেকে মানে কি হয় কম বয়সতে বাইকটো দিয়ে যিটো ধৰা এটা মেচিউৰ বয়সত দিব লাগে সেইটো নিদিয়ে ধৰা মেট্ৰিক পাছ কৰাৰ লগে লগে বাইকখন দিলে Most of the victims in these road accidents are the common pedestrians, cyclists and motorcyclists. With regard to Assam, the situation is even more grim and a matter of concern. এই অসমতো আমি দেখা পাইছোঁ যে নেশ্যনেল হাইৱে প্ৰতিদিনে 4টা বা 5টা এক্সিডেণ্ট পোৱা যায় গোটেই হাইৱেটো হয়তো এখন চহৰ বা এখন গাঁৱৰ মাজেৰে পাৰ হৈ গৈছে তেতিয়া হয় কি ইফালৰ পৰা সিফালে মানুহবোৰ ৰাস্তা পাৰ হ'বলৈ চেষ্টা কৰে বা কামত তেওঁলোকে পাৰ হ'বই তেতিয়া বহুত সময়ত তেওঁলোকে ৰাস্তা পাৰ হওঁতে এই সাৱধানতাটো অৱলম্বন নকৰে বা পটকৈ দৌৰ মাৰি যায় ইফাল সিফাল নোচোৱাকৈ ৰাস্তা পাৰ হ'বলৈ চেষ্টা কৰে তাৰ ফলতো দুৰ্ঘটনাৰ সংখ্যাটো বাঢ়ি যায় The total number of deaths reported are 7,851 as from 2009 to 2011. আমাৰ যিটো ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ সমীক্ষা আছে এই সমীক্ষাত কোৱা গৈছে যে ৰোড এক্সিডেণ্টৰ যি ধৰণে বাঢ়ি গৈছে আমাৰ ইয়াৰ ভয়াৱহতা এইটো 2020ত 6 বিগেষ্ট কিলাৰ হৈ পৰিব গতিকে এই বস্তুটো ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে বৰ ভালকৈ চাবিছে এইটো কি কৰা যায় আৰু তেওঁলোকে 2011 পৰা 2020 চনৰ এই বছৰটো এটা ডিক্লেয়াৰ কৰিছে ডিকেড অফ একশ্যন ফৰ ৰোড ছেফটি when we say road safety what is road safety that means no accident গতিকে ৰোড ছেফটি বুলি ক'লে আমি নো এক্সিডেণ্টটো আমি এনশ্যোৰ কৰিব লাগিব Even after knowing about these accidents and the number of deaths reported, what preventive measures are taken by individuals and the government? হেলমেট পিন্ধাটো বাধ্যতামূলক কৰিবলৈ লৈছোঁ আৰু এই বছৰ আপোনালোকে হয়তো গম পাইছে যে আমি ছিট বেল্ট পিন্ধাটো আমি যদিও এইটো আইনমতে বাধ্যতামূলক কিন্তু বেছিভাগেই নিপিন্ধে গতিকে এতিয়া আমি ছিট বেল্টৰ বিৰুদ্ধেও অভিযান আৰম্ভ কৰিছোঁ ঠাইতে জৰিমনাৰ ব্যৱস্থা কৰিছে বা কোনোবা ড্ৰাইভাৰ বা চালকে যদি তেওঁলোকৰ হাতত পইচা নাথাকে বা পইচা দিয়াত অসুবিধা থাকে তেতিয়া তেওঁলোকৰ বিৰুদ্ধে আমি গোচৰ আদালতলৈ পঠিয়াইছোঁ 2012 চনত
থিতাতে জৰিমনা কৰা ঘটনাৰ সংখ্যা এইটো বৃদ্ধি পায় 1,71,314টালৈকে আৰু আমি জৰিমনা আদায় কৰিবলৈ সক্ষম হওঁ 3,18,14,000 আৰু আদালতলৈ আমি গোচৰ পঠিয়াওঁ 40,718টা আৰু এই বছৰটো 2013 চনত জানুৱাৰী মাহৰ পৰা এতিয়ালৈকে আমি ধৰক থিতাতে জৰিমনা কৰা য'ত আমি ড্ৰাইভাৰক অপৰাধ কৰাৰ কাৰণে ৰাস্তাৰ ওপৰতে ফাইন কৰিছোঁ বা জৰিমনা বিহিছোঁ তেনেকুৱা ঘটনাৰ সংখ্যা হৈছে 1,92,213টা আৰু এতিয়ালৈকে আমাৰ জৰিমনাৰ সংগ্ৰহিত হৈছে 3,37,71,850 টকা আৰু এতিয়ালৈকে আমি আদালতলৈ মানে অভিযুক্ত ড্ৰাইভাৰৰ বিৰুদ্ধে গোচৰ পঠিয়াইছোঁ 26,509 প্ৰতি বছৰে ৰোড ছেফটি উইক পাতোঁ জানুৱাৰী মাহত পতা যায় ইণ্ডিয়ান ৰোড কংগ্ৰেছ মিনিষ্ট্ৰী অফ ৰোড ট্ৰেন্সপৰ্ট হাইৱে চবেই মিলি আৰু আমি এতিয়া আমাৰ কিছুমান পুলিচৰ লগত বা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ লগত লগ লাগি আমি কিছুমান পদক্ষেপ লৈছোঁ আৰু এইটো কাৰণে মহাৰাষ্ট্ৰই এটা বৰ ধুনীয়া ষ্টেপ লৈছে এক্সিডেণ্ট প্ৰিভেনশ্যন কমিটি এখন ফৰ্ম কৰিছে য'ত যিবিলাক ডিপাৰ্টমেণ্ট আছে পুলিচেই হওক PWDয়ে হওক ট্ৰেন্সপৰ্টেশ্যনেই হওক চবেই মিলি এখন কমিটি ফৰ্ম কৰিছে যিখন কমিটিত লিগেল ভেলিডিটিও আছে We are taught that human life is the most precious of all the resources. But how responsible are we and others? Thus arises the question that who is responsible for these deaths? প্ৰায় 78% দুৰ্ঘটনাই ড্ৰাইভাৰৰ ভুলৰ কাৰণে হয় আমি যেতিয়া ডিজাইন কৰোঁ আমি এজন ইঞ্জিনিয়াৰ হিচাপে ৰাস্তাটো আমি আজিকালিৰ দিনত আমি বৰ ভালদৰে ডিজাইন কৰোঁ যাতে কোনো এক্সিডেণ্ট নহয় ষ্টিল দেয়াৰ আৰ চাম ইছ্যুজ কি থাকে যাতে ক'ৰবাত ব্লাইণ্ড কৰ্নাৰ থাকে ক'ৰবাত আমি কাৰ্ভেচৰ প্ৰপাৰ এলিভেশ্যন নিদিওঁ ইঞ্জিনিয়াৰিং প্ৰপাৰ এলিভেশ্যন দিয়া নাযায় নাইবা আমি ৰোডটো অতি বেয়া পুৱাৰ মেইনটেনেন্স Most of these deaths do not concern us as it is not a part of our life. One could only feel the pain and understand the trauma if one goes through it. It was on 21st September when Jintu's father, Nogan, was returning from his small vegetable shop when fate got hold of him in its cruel hands. Jintu wants to be an engineer, but with his father's sudden demise, all his dreams are in doldrums now. আমাৰ ঘৰলৈ না না দেখা ফটো দেখিছিল One would come across many such stories like Jintu, who have been affected by such uncertain fall to fate. Whenever there is an accident, government claims to provide economic support to the affected or victim. মালিকে ৰিফাইনিত কৰিছিলে আকৌ এইফালে দোকানখন আছিলে গেলামালৰ দোকানখন এই চলাই আছিলোঁ তেনেকৈ কৰি খাইছিলোঁ আমাৰ এনেই মাটি বাৰীটো নাই খেতি আছে খেতি আগতে কোনে কৰিছিলে আমাৰ ইহঁতৰ দেউতাকে কৰিছিলে এইটো মই নিজে কৰিম বুলি ভাবিছোঁ মই ৰোৱা তোলা চবেই কৰোঁ তাৰপিছত এনেই ট্ৰেক্টৰ বোৱাই পেলাই খেতিটো ঘৰতে কৰিম বুলি মনতে ভাবিহে থৈছোঁ আৰু But the ground realities are different, as the answers were vague as it became difficult for finding the truth as they narrated the story and facts from their point of view. 54 বুলি কওঁ ফৰ্ম 54খন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই স্বাক্ষৰ কৰি দিয়ে আৰু এইখন খুবেই দৰকাৰী আইনী প্ৰক্ৰিয়াত 50 ফৰ্মটো আমি গাৰ্জেনকে দিওঁ বেলেগ মানুহক আমি নিদিওঁ তেওঁলোকৰ লগত কোনোবা কোৰ্টৰ মানুহ আহে হেৰি আহে আমি তেওঁলোকক ধুনীয়াকৈ বুজাই দিওঁ আজিকালি জীৱন জ্যোতি আঁচনি এটা আহিছে সেই ফৰ্মটো আমি তাত SDC অফিচত পায় DC কোৰ্টত পায় ধুনীয়াকৈ বুজাই দিওঁ ফৰ্ম দিয়াত আমি এক্সিডেণ্ট হোৱাৰ পাছত আমি লেপছ নকৰোঁ But the ground realities are different, as the answers were vague as it became difficult for finding the truth as they narrated the story and facts from their point of view. এখন পুৱাই পেলাই মই হস্পিটেললৈ নিলোঁ থানা চহী লাগে বুলি ক'লে থানা চহীও আনিলোঁ পইচা খৰচ হ'ব বুলি ক'লে মই বোলো পইচানো ক'ৰ পৰা খৰচ কৰিম মই বোলো এখন নোপোৱাই থওক বুলি থৈ দিলোঁ মালিকো এতিয়া মালিকজনো এতিয়ালৈকে দৰ্শন হোৱা নাই বা পৰিয়াল থকা মানুহজনী বা ছোৱালী দুজনী এতিয়া তেওঁ এখৰ খবৰ লোৱা নাই এতিয়ালৈকে অহা নাই এতিয়া আমাৰ ফালৰ পৰা আমি কিবা কিবি আৰু কৰা হৈছে কেছ চেছ দিলোঁ আৰু গৈ
কমিশ্যন মানে আমাৰ বোলে গাড়ীখন বোলে অনা গাড়ীখন যিখন ডেড বডি আনিছিলে সেই বুলিয়ে টকা 2000 মই থানাত গৈছোঁ টকা 2000 মোৰ হাতত দিলে এতিয়া থানাৰ পৰা দিছে নে ক'ৰ পৰা দিছে মইতো নাজানো খালি থানাত গ'লোঁ থানাতে দিছে নাই পোৱা দিয়ালে Accidents may happen, but when 8,000 people die in a single state, it is a matter of grave concern for the entire country, and the families continue to lose their loved ones. And the government and departments should seriously ponder over the dangerous trend, as they are responsible for the safety of the citizens. Our search to seek the reasons as to why these fatal accidents occur was actually bizarre. Majority of the incidents occur due to the side bumps, and other reasons are rash driving. Apart from this, lack of coordination among the authorities enlarges the issue even more. And the old 1988 Motor Vehicle Act needs to be amended as well. আমি কিছুমান ব্যৱস্থা লৈছোঁ সম্পূৰ্ণ ব্যৱস্থা লোৱাৰ কৰ্তৃত্ব আমাৰ নাই এইটো এটা সন্মিলিত প্ৰচেষ্টা The suggestion given by the Honorable Supreme Court in 1987 to establish road safety councils in the country should also be implemented in order to tackle the hazard. Over the years, we have reaped in many benefits due to the economic growth the country has seen in the last few years. It was a relief for many as the connectivity got established between different places, towns and cities. Speaking of Assam, the procurement of cars in the last 3 years have increased tremendously. In Guwahati alone, 16,967 cars were purchased between the year 2012 to 2013. And more than 10,000 two-wheelers were bought in the city. And the same is being replicated in the rest of Assam. But the connecting roads remain the same with single lanes. Though the government has initiated better connectivity by proposing 4 lanes, it is still in its infancy. ফ'ৰলেন বনাই অন্ততঃ যিটো দুৰ্ঘটনাৰ পৰে তাৰ কাৰণে অকণমান তেওঁলোকে প্ৰশাসনে চকু দিয়ক লগতে যিসকল পাৰ্কিং অলপ আগতে কৈ যোৱা পাৰ্কিং য'তে ত'তে অন্ততঃ পাৰ্কিং হোৱাৰ পিছত ৰাতি আন্ধাৰত পাৰ্কিং লাইট নজ্বলোৱাৰ কাৰণে এনেকুৱা দুৰ্ঘটনাবোৰ পতিত হয় সেইখিনিৰ পৰা অন্ততঃ সাৱধানতা অৱলম্বন কৰিব লাগে The urgency and the concrete lifestyle have transformed us into some kind of missionaries where we have forgotten the art to remain patient. We are always in a hurry to achieve and to outsmart others. Perhaps gaining materialistic pleasure has become insignificant, and accidents are the results of this. ৰোড এক্সিডেণ্ট হৈ কোনোবা এজন মানুহ ঢুকালে তেওঁ অনুভৱ কৰিব পাৰে ইয়াৰ ভয়াৱহতা কিমান আদাৰৱাইজ ইটছ ভেৰি ডিফিকাল্ট টু ইম'চনেলি যদি চোৱা যায় যে এক্সিডেণ্ট এটা হৈছে মানুহ ঢুকাইছে ইজ ফাইন আমাৰ মনত বেয়া লাগে কিন্তু কাৰোবাৰ ঘৰত যদি হৈছে হি কেন এছেছ কি ধৰণে এইটো বৰ ভয়াৱহ Accidents not only kills a person, but it can adversely affect on many factors. Now it is on us as to how we can avoid such tragic deaths.